এবাৰ মিয়াৰ বিৰুদ্ধে ওলাই আহিল খিলঞ্জীয়া মুছলমান। শুকুৰবাৰৰ নামাজৰ পাছতে মিয়াক সকিয়নি খিলঞ্জীয়া মুছলমানৰ। খিলঞ্জীয়া মুছলমান, মন কৰিব, খিলঞ্জীয়া মুছলমান ৰাষ্ট্ৰলৈ ওলাইছ। গতিকে আমি এইটো কথাই ক'ব বিচাৰিছো যে খিলঞ্জীয়াৰ ওপৰত অখিলঞ্জীয়াৰ যি দপদপনি, এই দপদপনি বন্ধ হ'ব লাগিব। আৰু উজনি অসমৰ যিবিলাক মিয়া সোমাই আছে য'তে ত'তে, সেই মিয়াবিলাকে অতি সোনকালে তালি টোপোলা বান্ধি ইয়াৰ পৰা প্ৰস্থান কৰক। অন্য ঠাই কিন্তু আমাৰ খিলঞ্জীয়া মুছলমান হওক বা আমাৰ খিলঞ্জীয়া সকলো মানুহ লগ হৈ কিন্তু আমি মিয়া খেদা আন্দোলন কিন্তু আমি আৰম্ভ কৰিম। ধিঙৰ 14 বছৰীয়া নাবালিকাৰ সৈতে দলবদ্ধ কাণ্ড সংঘটিত হোৱাৰ পাছতে এতিয়া ৰাজ্যজুৰি আৰম্ভ হৈছে তীব্ৰ প্ৰতিবাদ। ধিঙৰ নাবালিকাগৰাকীৰ ন্যায়ৰ দাবীত ৰাজ্যৰ বিভিন্ন প্ৰান্তত সাব্যস্ত হৈছে প্ৰতিবাদ। শিৱসাগৰতো শুকুৰবাৰে নামাজৰ পাছত ধিঙৰ নাবালিকাগৰাকীৰ ন্যায়ৰ দাবীত ওলাই আহিল খিলঞ্জীয়া মুছলমান। কেৱল মুছলমানেই নহয়, ওলাই আহিছে বিভিন্ন জাতি জনগোষ্ঠীৰ দল সংগঠন। ধিঙৰ নাৰকীয় ঘটনাৰ সৈতে জড়িত নৰাধমক এনকাউণ্টাৰ কৰাৰ আহ্বান। লগতে উজনি অসমত সোমাই থকা মিয়াসকলক 7 দিনৰ ভিতৰত তালি টোপোলা বান্ধিবলৈ দিয়া হৈছে হুংকাৰ। নাবালিকা ভনীক যিদৰে দলবদ্ধভাৱে ধৰ্ষণ কৰিছে, আমাৰ প্ৰাথমিকভাৱে ধৰ্ষণ কৰিছে, তেওঁলোকক দলবদ্ধভাৱে ধৰ্ষণ কৰা যিসকল মিয়া মুছলমানে, মিয়া মুছলমানৰ বিৰুদ্ধে অসমৰ উজনি অসমৰ খিলঞ্জীয়া মুছলমান জাগিছে, তেওঁলোকক কঠোৰতম কঠোৰ আছে দিবলৈ দাবী জনাইছোঁ। এসপ্তাহ সময় দিছোঁ, এসপ্তাহৰ ভিতৰত উজনি অসমৰ যিবোৰ মিয়া আছে মিয়াবোৰে তালি টোপোলা বান্ধি ইয়াৰ পৰা প্ৰস্থান কৰক, নহ'লে কিন্তু পৰিস্থিতি ভীষণ হ'ব। আমি স্পষ্টভাৱে কৈ দিছোঁ, বাৰে বাৰে মিয়াই আমাৰ খিলঞ্জীয়া যুৱতীক ধৰ্ষণ কৰিব, বাৰে বাৰে মিয়াই আমাৰ খিলঞ্জীয়া যুৱতীক ধৰ্ষণ কৰি হত্যা কৰিব, এই কাণ্ড আৰু আমি চাই থাকিব নোৱাৰোঁ, এই কাণ্ড আমি চাই থাকিব নোৱাৰোঁ। মুখ্যমন্ত্ৰী মহোদয়ক আমি কৈছোঁ যে ধিঙৰ ধৰ্ষণ কাণ্ডৰ লগত যিসকল জড়িত হৈ আছে এই অভিযুক্তসকলক কাৰাগাৰলৈ পঠিয়াই এতিয়া ভাত ৰুটি খুৱাই সময় নষ্ট কৰিব নালাগে। ধিঙৰ ধৰ্ষণ কাণ্ডৰ লগত যিসকল অভিযুক্ত জড়িত হৈ আছে তেওঁলোকক কাৰাগাৰলৈ পঠিয়াই ভাত ৰুটি খুৱাই সময় নষ্ট কৰিব নালাগে। তেওঁলোকক চিধাই এনকাউণ্টাৰ কৰক, হয়নে? তেওঁলোকক চিধাই এনকাউণ্টাৰ কৰক। আৰু স্পষ্টকৈ কৈ দিব বিচাৰিছোঁ, মিয়াৰ যি দপদপনি, মিয়াৰ দপদপনি উজনি অসমত সম্পূৰ্ণৰূপে উফৰাই দিয়া হ'ব, স্পষ্ট কথা। শিৱসাগৰৰ পৰা ইৰ্ছাদ উল্লাৰ ৰিপৰ্ট, অসম লাইভ 24।